Hi guys! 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 Hi Video to ek tukarne aaj banalu Sampriti Walls tumur swali joni YouTube channel hoy tai tu etia 1.5 bochor boyos hoy ase tai jehetu vlog ko banabo na jane ba tai video bilak kisuman upload korisu time man bhalke pata nai ekarne tai YouTube channel tu hoy moi majhe majhe video diu kintu aji এটা বিখে কারণত ভিডিওটো বনালো যাতে এটো স্মৃতি হিসাবে রয় আর ভালো লাগিছে নাই নহয় নাই ফুইবলাই আহিছে তাইক ফুরাবলৈ বৰ্তমান লৈ গছো আমি আছো বৰ্তমান কাৰবিয়ালংত কাৰবিয়ালংৰ পৰা সিলনি সিলনিৰ পৰা আমি গছো যাম গৈ আছো এতিয়া ডিফু লৈ চাও তাই কি কি দেখাব পাৰো আপোনালোকো চাই থাকক তাই কি কি জায়গা ফুৰাব পাৰো হেতু মই নাজানো কিন্তু আপোনালোককো দেখাবলৈ চেষ্টা কৰিছো তাই জুগে দিয়ে ভিডিওটো চাই থাকক আপোনালোকে মোৰ বান্ধৱীজনী আপোনালোকক চিনাকি কৰাই দিছো এইজনী চাও এইজনী মোৰ নমস্কাৰ দিয়া এইজনী সম্প্ৰীতি কোনজনী এইজনী নমস্কাৰ দিয়া নমস্কাৰ এনে আহি বহুত ফ্রি অনুভৱ লাগিছে আৰু ইমান ধুনীয়া প্লেচটো আপোনালোকক কেতিয়াবা আহিব ইয়ালৈ ডিপুৰ ওচৰ টাউনতে আছে বুলি ক'ব পাৰি তাৰ ফুলে পালোঁ পিনি গৈ যে খুব ভাল লাগিছিলে তাৰ মনটো ফূৰ্তি লাগিছিলে আৰু চব আপোনালোকে দেখিছে যিহেতু ফুলৰ চিজন নহয় তথাপিও কিছুমান ফুল ফুলি আছে গুণগুণে নাহে তাকে জোলনাত উঠিবলৈ লাগে উঠি কৰি লৈ আহিছোঁ অহ অহ চাব লাগে আকৌ অকণমান হ'ব বন্ধ কৰি দিয়া সেইটো নহ'ব তুমি নেটটো কাটি থৈছে নহয় Baba, gun gun. Baba, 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 মোক মাছ
ভাল লাগিছে আহা হ'ব আহা হ'ব হ'ব